মুখ্যমন্ত্রী এটা কোন হব আপনার মুখ্যমন্ত্রী সাগৈ এতিয়ালৈকে আনুষ্ঠানিক ঘোষণা হবলে কিছু সময় অপেক্ষা করব লাগবে আপনার তেলেঙ্গানা আপনার আহিব কিন্তু বিজেপিরও শিবরাজ সিং চৌহান মুখ্যমন্ত্রী হব বলে বিজেপিয়ে কোৱা নাছিল আর বিজেপির মুখ্যমন্ত্রী সলাই দিয়াটো বড় ডাঙর কথা নয় এইটো কথা সকলোৱে জানে দ্বিতীয় কথাটো হল যে রাজস্থানের মুখ্যমন্ত্রী কোন হব বসুন্ধরা রাজে প্রাক্তন মুখ্যমন্ত্রী জিকিব জিকার দিশলে গৈ আছে কিন্তু রাজস্থানতো এজন যোগী আছে রাজস্থানতো এজন যোগী আছে আর জিকিছে নির্বাচন বিজয়ী হয়েছে খন্তেক সময়ের পূর্বে আমি এই যে তথ্য আছে এই তথ্য আমার হাতে আছে গতি এটা স্পষ্ট তথ্য আহিব যে কোন হব এই রাজ্যখনের মুখ্যমন্ত্রী কারণ কোনো প্রার্থী ঘোষণা করা নাছিল রাজস্থানত বিজেপির কোন চেহারা হব মুখ্যমন্ত্রী প্রার্থী ঘোষণা করা নাছিল লাহে লাহে এই নির্বাচনের ফলাফল বা সরকার গঠন হব কার সেয়া স্পষ্ট হওয়ার লগে লগে এই প্রশ্নটা আহিব যে এটা কোন দায়িত্বত থাকিব কাক প্রক্ষেপ করিব কোন দলে এই দুখন রাজ্য আপনার পর গেছে নিশ্চিত তিনখন রাজ্যই কংগ্রেস মানে বিজেপিলৈ আহিছে এই কথা প্রায় নিশ্চিত আর এখন আপনার হাতত থাকি মই কথাটো হয় এটা জনতাই যি জনাদেশ দিছে তাক তো আমি স্বীকার করব লাগে রাজনীতিত বা গণতন্ত্র জনতাই সর্বোচ্চ ক্ষমতার অধিকারী হল জনতা গতি জনতাই যি সন্মান দেও জনতা আর সন্মান কাঢ়ি আনার মালিকও জনতা গতি এটা সময়ের মূরে মূরে গণতন্ত্র এটা ভারতীয় গণতন্ত্রের যে চরিত্র সেই চরিত্রটো এনেকুৱাই যে এটা সময়ের মূরে মূরে সরকারবিলাক পরিবর্তন হয় তারপর পুনের আকৌ ঘুরি আহে এনেকুৱা ধরনের একটা চিরাচরিত পরম্পরা চলি থাকে কিন্তু বিজেপির প্রতিনিধিগৰাকী অলপ আগতে কৈছে যে যি ধরনের গঠনমূলক সমালোচনা কথা বিজেপির মানুষের মুখত শুনব আসলতে অলপ হাস্যকর হয় কারণ বিগত 2014 পৰা আজিলৈকে দেশত যদি আটাইতকৈ ঘৃণনীয় মন্তব্য কৰিছে আটাইতকৈ যদি ভয়াবহ সাম্প্রদায়িক বা আটাইতকৈ মানে সামাজিকভাৱে ক্ষতিকারক মন্তব্য কৰিছে উগ্র মন্তব্য কৰিছে সেইটো বিজেপির নেতাসকলে কৰিছে অকল কেৱল অসমতে নহয় গোটেই ভাৰতবৰ্ষতে আপনি চাব গেলে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে যিবিলাক আমাৰ মুখত কেতিয়াও উলিয়াবলৈ আমি মানে হেৰি কৰিব নোৱাৰোঁ যদি সাহসে কৰিব নোৱাৰে এনেকুৱা ধৰণৰ কথা পাতিবই সাহস নকৰোঁ ইমান ধৰণৰ ভয়ংকৰ মন্তব্য অসম তথা দেশৰ বিজেপি নেতৃত্বে কৰে গতিকে দেশৰ ৰাজনৈতিক পৰিৱেশটো তেওঁলোকে এনেকুৱা এটা দিশলৈকে লৈ গৈছিল যে ইজনে সিজনক আজি মাত দিবলৈ অলপ ভয় খায় ইজনে সিজনৰ লগত কথা পাতিলে অবিশ্বাসৰ বাতাবৰণ এটা হৈছে কোনে কি খাব কোনে কি পিন্ধিব কোনে ক'ত যাব সেইটো কথাও তেওঁলোকে চাৰ্টিফিকেট দিবলৈ হৈছে আজি হিন্দুত্বৰ কথাটো কৈছে হিন্দুত্বৰ কথাটো যদি কয় এনে কেৱল বিজেপিয়ে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰি দিছে যেন হিন্দু ধৰ্ম পালন কৰাৰ গোটেই ঠিকাটো তেওঁলোকক ৰাইজে দিছে হিন্দু ধৰ্মৰ গোটেই মানে হিন্দুত্বটো চলাই নিয়াৰ ঠিকাটো তেওঁলোকক দিছে আৰু হিন্দু কোন হয় কোন আচল হিন্দু কোন নকল হিন্দু বা কোন কম হিন্দু সেই চাৰ্টিফিকেটটো বিজেপিয়ে দিব আমিওতো হিন্দু মানুহ মই এগৰাকী ব্ৰাহ্মণ যুৱক চক্রবর্তী ডাঙরে এই অংশটা আমি পাতিবলৈ বিচাৰিছিলো মুখ্যমন্ত্রীৰ মুখ কোন হব সেই বিষয়টোৰ মুখ্যমন্ত্রী বাবা বালকনাথ যোগী মই দর্শকৰ জ্ঞানতে জনাব বিচাৰিছো বাবা বালকনাথ যোগী তেওঁক আচলতে ৰাজস্থানৰ যোগী বুলি কোৱা হয় তেওঁ যথেষ্ট প্রসিদ্ধি লাভ কৰিছে যোৱা কিছু দিনত তেওঁ তিজাৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেওঁ কংগ্ৰেছৰ ইমৰান খান তেওঁক পৰাভূত কৰিছে পৰাভূত কৰি জয়ী হৈ আহিছে হয়তো আনুষ্ঠানিকভাৱে ঘোষণা হ'বলৈ কিছু সময় বাকী আছে আৰু তেওঁ মুখ্যমন্ত্রীর এক চেহেৰা হ'ব পাৰে বুলি চৰ্চা আহিছে বসুন্ধৰা ৰাজে আছে আৰু কেইবাজনো জ্যেষ্ঠ নেতা আছে গতিকে ৰাজস্থানৰ ক্ষেত্ৰত এইটো গুৰুত্বপূৰ্ণ কথা হ'ব দ্বিতীয় কথাটো হ'ল যে মধ্যপ্ৰদেশত যিহেতু শিবৰাজ সিং চৌহানক মুখ্যমন্ত্রী প্ৰাৰ্থীৰূপে এতিয়াও ঘোষণা কৰা নাছিল বা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত ঘোষণা কৰা নাছিল এইটো চাবলগীয়া কথা হ'ব তৃতীয় হ'ল যে ছত্তীশগড়ত কোন হ'ব ডক্টর রমন সিং নে আন কোনো নতুন মুখ আমদানি করব এই একটা বিজেপিয়ে ঘনাই মুখ্যমন্ত্রী সলনি করার উদাহরণ আছে দেধার উদাহরণ আছে অসমৰ কথা সকলোৱে জানে ত্রিপুরাত মুখ্যমন্ত্রী সলনি করেছে গতি বিজেপির কারণে নতুন মুখ আমদানি করাটা বড় ডাঙর কথা নয় আর এইবার কেবাখনো নতুন মুখ বা আটাইকিখন রাজ্যতে নতুন মুখ দেখিলেও বড় আচরিত হবলগীয়া একো নাই মানে অলপ আগতে যে কথা ওলাইছে যে কেন্দ্রীয় নেতৃত্বে প্রথম অবস্থাত বিজেপির কেন্দ্রীয় নেতৃত্বে এই নির্বাচন কেইটাত স্থানীয় নেতৃত্বক লগত লৈ কাম করা নাছিল পিছৰ অৱস্থাত যে তেওঁলোকে দেখিলে যে কেন্দ্রীয় নেতৃত্বৰ যিটো ভাবমূর্তি বা যিটো তেওঁলোকে তথাকথিত মোদী মেজিকৰ কথা কয় সেই কথাটো কাম করা নাই তাৰপিছতে এই শিবৰাজ সিং চৌহান বা চিপি ৰাজস্থানত চিপি যোশী বা বসুন্ধৰা ৰাজে সিন্ধিয়া
বা ছত্তিশগড়ত রমন সিং এনেকুৱা ধৰণৰ স্থানীয় নেতাসকলক ইনভলভ মানে জড়িত কৰিছে। তাৰ আগত কিন্তু সম্পূৰ্ণৰূপে নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে সন্মুখৰ পৰা গোটেই নিৰ্বাচনটোৰ যিটো নেতৃত্ব তেওঁলোকে ল'বলৈ দেখিবলৈ পালে যে তেওঁলোকৰ সেই মেজিকে কাম নকৰে, গতিকে স্থানীয় ইছ্যুসমূহক লৈ স্থানীয় নেতাসকলে তাৰ পাছতো যদি তেওঁলোক জিকে, তেওঁলোকে যদি স্থানীয় নেতাসকলক যদি লগত নোলোৱাকেও যদি জিকে, এইটো আকৌ গুৰুত্বপূৰ্ণ কথা হ'ব। নাই মই কোনটো কথা কৈছো, আজি ৰাজস্থানৰ কথা, কাইলৈ যদি বিজেপিয়ে ষ্ট্ৰেটেজি লৈ যে আমি স্থানীয় নেতা নলওঁ আৰু তাৰপাছত যদি জিকি আহে স্থানীয় নেতাক লগত লৈতো তেওঁলোকে জিকিলে। মই কি কথা কৈছো, ৰাজস্থানত আগতে কংগ্ৰেছৰ যদি বেয়া দিন আহে তেতিয়া একদম বিশৰ পৰা পঁচিছলৈকে কংগ্ৰেছৰ ছিট নামি, আজি কিন্তু প্ৰায় আশীৰ ওচৰা ওচৰি আছে, এতিয়ালৈকে চূড়ান্ত ফলাফল আনে। গতিকে কংগ্ৰেছৰ মই যিটো ভোট শ্বেয়াৰৰ কথাটো অলপ আগতে কথা হ'ল যে মুঠতে হাৰিলেও বিজেপিৰ ভোট শ্বেয়াৰটো সন্তুষ্ট, নাই ভোট শ্বেয়াৰ মই কথাটো মই কিয় ইতিবাচকভাৱে লৈছোঁ, আজি যিটো ইণ্ডিয়া এলায়েন্সৰ কথাটো কোৱা হৈছে, আপৰ সতীৰ্থগৰাকীয়ে তেখেতেও কৈছে যে ইণ্ডিয়া এলায়েন্সক আমি আগত ৰাখি 2024 লোকসভা নিৰ্বাচনটো খেলিম। গতিকে এতিয়া মূল লক্ষ্যটো হ'ল 2024 লোকসভা নিৰ্বাচনে দেশৰ গোটেই ৰাজনীতি বিৰোধী নেতাসকলে ক'বলৈ আৰম্ভ কৰিছে বিগ ব্ৰাদাৰ মানসিকতা যদি ইণ্ডিয়া এলায়েন্সৰ বৈঠক আছে নিশ্চিতভাৱে আমাৰ শীৰ্ষ নেতৃত্বে নিৰূপণ কৰিব, কিন্তু যিটো ভোট শ্বেয়াৰ আছে ভোট শ্বেয়াৰটো বিজেপিৰ যদি 43-44% আছে, কংগ্ৰেছৰ প্ৰায় 42-43% ওচৰা ওচৰি আছে, ক'ৰবাত অলপ কম বেছি ভোটত হৰা জিকা হৈছে, কিন্তু হয় যি এটা ভোটত জিকিলেও জিকা বা 1000 ভোটত বা 10000 ভোটত জিকিলেও জিকা, জিকাজনে আচলতে মানে বাজিগৰ বুলি কোৱা হয়, গতিকে সেইটো মানি ল'ব লাগিব, জনতাৰ যি জনাদেশ সেইটো আমি মানি লৈছোঁ। কিন্তু মই কিয় ইতিবাচক বুলি কৈছোঁ যে এখন নতুন ৰাজ্য তেলেংগানাত আজি তেলেংগানা ৰাজ্য গঠন হোৱাৰ পিছৰ পৰাই কে চি আৰৰ নেতৃত্বত টি আৰ এছ বা এতিয়া যি বি আৰ এছৰ নেতৃত্বত চৰকাৰ আছিল, তেওঁলোকে প্ৰথমবাৰৰ বাবে চৰকাৰ সলনি কৰিছে, সেইটো কিন্তু কংগ্ৰেছক সেইটো গুৰুত্বপূৰ্ণ কথা। তেলেংগানাত আপোনালোকৰ বিজয় নিশ্চিতভাৱে আপোনালোকৰ দলটোৰ বাবে এটা বৃহৎ সকাহ এই মুহূৰ্তত, গতিকে 2024 যি লোকসভা নিৰ্বাচন ৰাজ্য গুৰুত্বপূৰ্ণ ৰাজ্য অহাটো আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কথা, সেইটো মই নিশ্চিত মঞ্জিৰা ডেকা ডাঙৰণী। মই এই ক্ষেত্ৰত নিৰ্বাচনী যি ফলাফল দেখিছোঁ এই ক্ষেত্ৰত মই ৰাজস্থানক বিশেষকৈ ৰাজস্থান মানে হেৰিটো যিটো ট্ৰেণ্ড চলি আহিছে যে এবাৰ কংগ্ৰেছ বা এবাৰ বিজেপি আহি আছে আজি 30 বছৰ ধৰি, এই কথা সেইখিনিত মই ৰাজস্থানৰ আচলতে জনসাধাৰণক ধন্যবাদ দিব খোজোঁ, এই কাৰণে যে গণতন্ত্ৰত আচলতে এইটো মোৰ খুব ভাল লগা এটা কথা, কিয়নো মানে সুস্থ যিটো প্ৰতিযোগিতা চলিলে এখন ৰাজ্য বহুত দিশত আগবাঢ়ি যাব পাৰে, সেইটো এটা বিৰাট ভাল মানে ভাল বুলি ভাবোঁ মই, কিয়নো সুস্থ প্ৰতিযোগিতা লাগে তেতিয়া মানে কিছুমান ভাল কাম আগবাঢ়ি যাব আৰু দেশখন এখন ৰাজ্য আগবাঢ়ি যোৱা মানে দেশখন সামগ্ৰিকভাৱে উন্নয়ন হোৱা। আৰু এইটো ক্ষেত্ৰত বাকী বিজ্ঞান ক্ষেত্ৰত মই মোদী ডাঙৰীয়া যি সবল নেতৃত্বই যি ভূমিকা গ্ৰহণ কৰিছে সেইটো বিজেপিয়ে আৰু যি সাংগঠনিক দিশত যি শক্তিশালী এটা শক্তিশালী স্থিতি সেইটোৱে এই বেলেগ এই দুখন ৰাজ্য ছত্তীশগড় আৰু মধ্যপ্ৰদেশত ভূমিকা লৈছে, বিশেষকৈ শিৱৰাজ সিং চৌহানৰ যি মূল্যবোধৰ ৰাজনীতি বা তেওঁৰ ব্যক্তিত্বই নিশ্চয় ৰাজ্যখনৰ জনসাধাৰণক প্ৰভাৱিত কৰিছে। তাৰোপৰিও মোদী ডাঙৰীয়াৰ এটা ভাল দিশ মই ৰাজনীতিৰ ক্ষেত্ৰত কওঁ যে তেওঁ ৰাজনীতিকসকলক মানুহৰ জনসাধাৰণৰ মাজলৈ নিবলৈ সক্ষম হৈছে, আগতে যি আমি দেখিছিলোঁ পূৰ্বতে যে ৰাজনৈতিকসকল সদায় জনসাধাৰণৰ পৰা নিৰ্বাচনৰ সময়ত আহিব ভাষণ দিব তাৰপিছত গুচি যাব আৰু জনসাধাৰণে তেওঁলোকক লগ কৰিবলৈ বহুত সময় অপেক্ষা কৰিব লাগে বা নাপায়, কিন্তু এতিয়া মোদী ডাঙৰীয়াই সেই বস্তুটো সলনি কৰা মই দেখিছোঁ যে তেওঁ এইটো এটা গুৰুত্বপূৰ্ণ কথা হ'ব ইয়াৰ পাছত, কাৰণ ছেমিফাইনেল বুলি কওঁ নকওঁ 83খন আসন মানে আমাৰ উত্তৰ প্ৰদেশৰ মানে ওচৰৰ পাজৰৰ এক শক্তি, গতিকে এই শক্তিয়ে নিশ্চয় এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব, একেবাৰে আমি ওলাই কৰিব নোৱাৰোঁ। আৰু কথাবোৰ কি হৈছে, আপোনালোকে বিশ্লেষণটো সম্পূৰ্ণৰূপে সকলোৱে বহুত বঢ়িয়াকৈ দিছে, গতিকে মই বিশ্লেষণত নাযাওঁ আৰু এতিয়া মানে মই কাৰেকশ্যন দুটামানহে কৰিব বিচাৰিছোঁ ডাঙৰীয়া। মানে এতিয়া বিজেপিৰ যি মুখপাত্ৰগৰাকী তেখেতে কিছুমান তথ্য দাঙি ধৰিলে, বহুতলাংশে শুদ্ধ আৰু বহুতলাংশে ভুল, ভুলকেইটা মই কৈ দিছোঁ আৰু ৰাইজৰ আগত জনাব বিচাৰিছোঁ, কাৰণ তেখেতে মাজত ক'লে বেয়া পায়। কথাটো হ'ল যে ECI এক মিনিটৰ কাৰণে মই এটা ব্ৰেকিং নিউজ আছে, তেলেংগানাৰ পৰা কংগ্ৰেছৰ দ্বিতীয়জন প্ৰাৰ্থীয়ে জয়লাভ কৰিছে, তেওঁ মন্থনী সমষ্টিৰ পৰা জয়লাভ কৰিছে আৰু দুদিল্লা শ্ৰীধৰ বাবু, তেওঁ শ্ৰীধৰ বাবুৱে জয়লাভ কৰিছে আৰু তেওঁৰ দ্বিতীয়জন প্ৰাৰ্থী তেলেংগানাত কংগ্ৰেছৰ প্ৰাৰ্থী, কংগ্ৰেছৰ হাতলৈ এই পৰ্যন্ত জয়লাভ কৰা ঘোষণা কৰা 2খন আসনেই কংগ্ৰেছৰ হাতলৈ গৈছে, কংগ্ৰেছৰ 2খন জয়লাভ হৈছে আৰু কংগ্ৰেছে শক্তিশালী, তাৰ যি কংগ্ৰেছৰ সংখ্যা সেই সংখ্যা এতিয়াও শক্তিশালী স্থিতিত আছে, গতিকে 65খন
সিটত 65খন 64খনত আগবাহি আছে দুখনত জিকিছে গতিকে জিকা আৰু অগ্ৰগতি মিলি 66 হয় হয় এতিয়া মানে মই এতিয়া ক'বলৈ বিচাৰিছোঁ যে ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ যিজন চিফ চিফ ছিলেকশ্যনৰ প্ৰচেছটো এনেকুৱা হয় যে তিনিজন মানুহে কৰে চিফ ছিলেকশ্যন যিটো প্ৰেচিডেণ্টে পিছত এপ্ৰুভ কৰে তিনিজনৰে এজন হৈছে প্ৰধানমন্ত্ৰী এজন হৈছে কেবিনেট মিনিষ্টাৰ যি নেকি অলৰেডি বিজেপিৰে হয় না আমি ফলাফলৰ কথা পাতিম সেইখিনি আমি বেলেগকে শ্ব কৰিম তেখেতে মানে আৰু এদিন শ্ব কৰিম কাৰণ আমি এই ইলেকশ্যন ৰিজাল্টলৈ আহিছোঁ হয় ইলেকশ্যনৰ ৰিজাল্টছ হওক অফকোর্স আমি যিটো স্থিতি আমাৰ অটল আছে স্থিতিটো এইটোৱে যে আমি একত্ৰিত নহ'লে বিজেপিক যে হৰুৱাব পাৰিম কাৰণ ধনবল বাহুবলেৰে বিজেপি সদায় আগতেই আছে আমি এতিয়া কোৱা যায় যে বিজেপি আটাইতকৈ ধনী ৰাজনৈতিক দল গতিকে আমি ধনেৰে বিজেপিক হৰুৱাব নোৱাৰোঁ আমি যিটো মূল্যবোধৰ ৰাজনীতিৰ কথা কৈছোঁ সততাৰ ৰাজনীতিৰ কথা কৈছোঁ আমি তেনেকৈ আগবাঢ়িব লাগিব আকৌ সকলো দলে সমান চকুৰে চাই পেলাইনি আমি আগবাঢ়িব লাগিব যিটো কংগ্ৰেছে অফকোর্স জনসাধাৰণৰ মাজত যাব লাগিব নিশ্চয়কৈ যাব লাগিব জনসাধাৰণৰ মাজত এই যিটো ৰাজপথৰ মানে ঘাইপথৰ যিটো দিখাবা বা ধৰক মহানগৰৰ যিটো দিখাবা এইটোত থাকিলে নহ'ব আমি গাঁৱে পথাৰে আমি যাব লাগিব সকলোৰে লগত মিলিব লাগিব মিলি পেলাইনি আমি এটা পৰিৱৰ্তন আনিবলৈ সক্ষম হ'ম কোনোবাই যদি আকুৰ গুৰ স্থিতি লৈ থাকে নিশ্চয়কৈ আমি সফল হ'ব নোৱাৰিম এইটো বিপদত পেলাব পাৰে আমি এইটো এতিয়া দেখিলোৱে গতিকে আমি এইটোও বিচাৰোঁ যে তেওঁলোকলৈ আহ্বান যে ইয়াৰ পৰা শিক্ষা লওক ভূপেন বৰা ডাঙৰীয়ালৈ মই আহ্বান জনাইছোঁ যে আপোনালোকে সকলো দলকে সমান চকুৰে চাওক আৰু একে সম পৰ্যায়ত আপোনালোকে আলোচনাত বহক সকলোৰে কথা শুনক ৰাইজৰ দুৰ্দশাৰ কথা শুনক ৰাইজৰ আহ্বান শুনক আৰু আমি তেতিয়া বিজেপিক আমি নিশ্চয়কৈ প্ৰতিহত কৰিব পাৰিম 2024ত যিহেতু আমি বিভিন্ন সময়ত দেখি আছোঁ য'ত নেকি ৰাজ্যিকভাৱে যদি কোনোবা এটা মানে ৰাজ্যত যদিও বেলেগ এটা পাৰ্টিৰ মানে ধৰক হেৰি থাকে চৰকাৰ থাকে কিন্তু লোকসভাত হয়তো বিপৰীতমুখী প্ৰতিচ্ছবি আমি বাৰে প্ৰতি দেখি আহিছোঁ গতিকে মোৰ ফালৰ পৰা আহ্বান এইটোৱেই হয় এই বিগ ব্ৰাদাৰ এটিটিউড দি বিগ ব্ৰাদাৰ জ্যেষ্ঠ ভাতৃস্বৰূপ ব্যৱহাৰৰ কথা কোৱা হৈছে বদৰুদ্দিন আজমল সাজু হৈ আছে কংগ্ৰেছৰ বিৰুদ্ধে কথা ক'বলৈ আজমলৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে আজমলে কৈছে 2024 চনত মোদী পুনৰ প্ৰধানমন্ত্ৰী হ'ব সেয়া নিশ্চিত আজিৰ ফলাফলে তাকে প্ৰমাণ কৰিলে বোম ফুটাম ফটকা ফুটাম বুলি কোৱা ভূপেন বৰাৰ কোনো কাম নাই সকলো কংগ্ৰেছীয়ে বিজেপিত যোগদান কৰক সোনকালে এই প্ৰতিক্ৰিয়া দিছে বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমল সাজু হৈ আছে কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ নেতৃবৰ্গৰ বিৰুদ্ধে তেওঁ নাৰাজ কাৰণ তেওঁক এই মৰ্চাত লোৱা হোৱা নাই ইয়াত যি অসমত যি মৰ্চা কৰিছে আৰু ভূপেন বৰাই তেওঁলোকৰ মিত্ৰতা ভংগৰ মূল ভূমিকা লৈছিল গতিকে সেই খুব তেওঁৰ আছে মই মহন্ত ডাঙৰীয়া চলাইছোঁ প্ৰথম কথা আমাৰ কংগ্ৰেছৰ প্ৰতিনিধি আপোনালোকৰ যথেষ্ট বন্ধু ভাৱাপন্ন মানুহ বদৰুদ্দিন আজমল মই আপোনাক আজি কৈ থওঁ এই যদি বন্ধুৰ এই বন্ধুৰ পৰিচয় মানুহে কয় কি আৰু কৰে কি কামত কি প্ৰতিক্ৰিয়া হয় তেখেতসকলে বাৰে বাৰে কয় যে এ ইউ ডি এফৰ কথাটো যিহেতু সুধিছিলে মই প্ৰথমতে সেইটোৱেই ক্লেৰিফিকেশ্যন দিওঁ সেই তেখেতসকলে কৈছিল কোনো দিনে ইভিন আপোনাৰ ৰাইজৰ দলেতো বাৰে বাৰে নাম শুনিলে জাপ মাৰি উঠিছিলে তাৰ আগত যদি আপুনি ইলেকশ্যন কেইটামান চাওক 2019ৰ ইলেকশ্যন চাওক কাৰ লগত এ ইউ ডি এফৰ লগত কোন মিত্ৰতাত আহিছিল বিজেপি আহিছিল নে কংগ্ৰেছ আহিছিল তেখেতসকলে যদি জানে তেখেতে জানে আমাৰ ভাতৃ তেতিয়াহ'লে 2019 চনত কিয় 2021ৰ পিছত স্পষ্ট হৈছে সেইকাৰণে আমি আমাৰ স্পষ্ট নীতি প্ৰকাশ কৰিছোঁ যে কোনো আপোনালোকৰ ভাতৃ সংগঠন বিজেপিৰ আপোনালোকে কি গোপন বুজাবুজি কৰি থাকিব আজমল ডাঙৰীয়া নামনি দাৰিলুঙি টুপিৰ চৰকাৰ হ'ব বুলি আপোনালোকৰ নিৰ্দেশত কৈ দিয়ে আৰু উজনি অসমত আপোনালোকে ভোটটো কিন্তু গুলিয়াই দিব লাগে অমুকক ৰেপ কৰিব লাগে এনেকুৱা ধৰণৰ কথা আপোনালোকে কি শিষ্টাচাৰৰ কথা ক'ব আহে বিজেপিয়ে নিশ্চয় আমি নকওঁ কিন্তু তাৰে কথা কি আপোনালোকৰ বিজেপিৰ শিষ্টাচাৰ বহুত দেখিছো কিমান শিষ্টাচাৰী দল এই আমি যদি শিষ্টাচাৰী নহয় কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীক খোৱাৰাই দিওঁ আমি যদি শিষ্টাচাৰী নহয় ভাৰতত 38খন ৰাজ্য আছে 38খন ৰাজ্যত আজিৰ ফলাফলৰ আগত আমাৰ 16খন ৰাজ্যত বিজেপি নেতৃত্বাধীন চৰকাৰ আছিল আজি 2খন সংলগ্ন হ'ব 18খন আপোনালোকে যে বাৰে বাৰে সাম্প্ৰদায়িক মন্তব্যৰ কথা কৈ থাকে যদি আমি সাম্প্ৰদায়িক মন্তব্য কৰিলোহেঁতেন জনতাক আপোনালোকে জনাৰ্দন বুলি আপুনিও কৈছে
এই জনতাই কিয় আমাক আশীর্বাদ দিলেহেতেন 2014 এটা সময়ত কংগ্রেস দল এতকৈ বেশি মেজরিটি লৈ ভারতত আছিল মই তাকেই কৈছো যে ভারতীয় গণতন্ত্রের একটা চিরাচরিত চরিত্র তেখেতৰ বক্তব্য শুনিলো হয় মহেন্দ্র নাগরে তেখেতসকলে এনেকুৱা নীতি প্রশিক্ষণে দিয়ে নেকি যে মই এখেতক কব নিদিও আপনার বক্তব্যটো কই লও আমি আহিছো কক আপনি কক রাইজে আপনার কথা হারিছেতো বেদনাখিনি কই লও বেদনা আমার এখন নাই যা আমার 2024 লোকসভা নির্বাচন লক্ষ্য আমি একত্রিত হয়ে ইন্ডিয়া অ্যালায়েন্সে যুজিম আর বিজেপিক পরাভূত করি এই নিশ্চিত আর আজির ফলাফলের যে মানে নিজা যে দেখিল যে ভোট শেয়ারের ক্যালকুলেশন সেটাই প্রতীয়মান হয় হল না আপনার হল আপনি ধন্যবাদ এটা আমি কইছো তেখেতসকলের সংযুক্ত মর্চা করেছে ইয়াত যেটা হয়েছিল বিজেপি আমি বিরোধী দল আমি দিব লাগছিল সংবাদ মেল পাতি কত সমালোচনা কোনে দিছিল দুলু আহমেদ তেতিয়া তেখেতসকলৰ লগত আছিল যেতিয়া এজেপির তেখেতে সংবাদ মেল পেটি কংগ্রেসের বিরুদ্ধে বিষাদগার করেছিল রাইজর দলের সভাপতি তেখেতে সংবাদ মেল দিছিল কার বিরুদ্ধে বিজেপির বিরুদ্ধে নহয় কংগ্রেসের বিরুদ্ধে গতিকে তেখেতসকলে যেতিয়া এই দলটো আহিল এতিয়াতো মোরতো চিন্তা লাগিছে তেখেতসকলে গোটেই 14টা সমষ্টিত প্রার্থী ঘোষণাই করে দিছে বাকি যে 16টা 14টা 15টা বলে কৈ থাকে তেখেতসকলক বা কোনটো সমষ্টিত দিয়ে মাজত এটা বছৰ নাছিলে যদিও 18 বছৰ আমি শাসনত আছিলো আৰু জনতাই নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি বিচক্ষণ নেতৃত্ব তেখেতৰ নেতৃত্বত আজি ভাৰতবৰ্ষ যিদৰে স্বাভিমান বৃদ্ধি হৈছে ভাৰতবৰ্ষৰ জনগণক সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াস যে নীতিরে আজি সকল জাতি জনগোষ্ঠী সমাহিত করে দেশের শাসন প্রশাসন ব্যবস্থা চলাই আছে আর সেই নিমিত্তে রাজস্থানত ইতিমধ্যে গম পালে আপনাদের যে রাজস্থান যথেষ্ট অগ্রগতি আছে আমার ঠিক তেমনি মধ্যপ্রদেশ ছত্তিশগড় বহুতে কয়েছিল আর বিভিন্ন সংবাদ মাধ্যম বা বিভিন্ন আমার আলোচক সকলেও কৈছিল যে পাঁচখন রাজ্যত অন্য দল আহি থাকে থকা বলে কিন্তু আজি যে আমি রোজানা বলে কৈছে যে অগ্রগতি যে বৃহৎ অগ্রগতি যে আগবাড়িছে নিশ্চিতভাবে আমি যে কথা কৈছিল যে শেষ আহি ভারতীয় জনতা পার্টি মারিব আর নিশ্চিতভাবে মারিবের কারণে কোনো সেমি ফাইনেল ফাইনেল নয় আমি সকলে ফাইনেল আমার কারণে অন্যবিলাক সেমি ফাইনেল যেহেতু সেমি ফাইনেল হারি গল মানে ফাইনেল রাউন্ডত নগলে আর আজি মই ৰাজীৱ ভৱনৰ কথা নকওঁ আজি বিজেপি অটল বিহাৰী বাজপেয়ী ভৱনৰ কথা কওঁ আজি আমাৰ ৰাষ্ট্ৰীয় সদৰ দপ্তৰত এক উৎসাহৰ বন্যা বৈছে ঠিক কিছু সময়ৰ পিছতে আৰু সন্ধিয়াৰ ভাগত দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আমাক সকলোকে সম্বোধন কৰিব বিজয় উৎসৱ পালন কৰিব আৰু লগতে আমাৰ ৰাজ্যিক কাৰ্যালয়ত আমাৰ কাৰ্যকৰ্তা বন্ধুসকল আহিব ইয়াতো আমাৰ বিজয় উৎসৱ হ'ব বহুত সময় বডি ল্যাঙ্গুয়েজৰ কথা কৈছিলে যে বিজেপিৰ বডি ল্যাঙ্গুয়েজ এনেকুৱা হৈ আছে এক্সিট পলৰ আগত এতিয়াও আপোনাৰ মুখত তেনেকুৱা হাঁহিটো দেখা নাই আচলতে বিজেপি এনেকেই থাকে নেকি চাওক উৎসাহী হৈও কাম নাই আমি উৎসাহী হ'ব লাগে আমাৰ কথা হ'ল মোদীজীক তৃতীয়বাৰ কাৰণে আমি প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰিব লাগে সৰহ সংখ্যক ছিট আমি দখল কৰিব লাগে সেই নিমিত্তে কাম কৰিব লাগে আৰু ৰাজস্থানত যি চৰকাৰ হ'ব আকৌ নেক্সট ডেৰ পৰা আমাৰ সংগঠনৰ কাম চলিব আমি কোনোদিন বহি নাথাকো যেটো ভারত জোড়ো যাত্রা উলিয়াছিলে কংগ্রেসে সর্বভারতীয় পর্যায়ে সেটা ফ্লপ হয়েছে বলে কব চাও কংগ্রেসে দেখন বিভাজন করেছে আজি নয় আজি বা কেবা দশক আগতে আর তেওঁলোকে কি ভারত জোড়ো করবো ইতিমধ্যে ভারতখন বিখণ্ডিত করলে টুকুরা টুকুরা করলে জাত পাতর রাজনীতি করে করে ধর্ম সম্প্রদায়ের রাজনীতি করে করে এই দীক্ষানক টুকুরা টুকুর করলে আর তেওঁলোকে কয় যে ভারত জোড়ো যাত্রা ইতিমধ্যে তেওঁলোকর ককা আটা নানা সবে লগ লাগি এই দেশখন শেষ করলে এতিয়া তেওঁ নাতি এই কয় ভারত জোড়ো ভারতবর্ষর জনগণে কংগ্রেসক একোখিনি দিবলৈ মানে রেডি হয়ে আছে লোকসভা নির্বাচন যেদরে বিধানসভা নির্বাচন দিছে আর জনতা জনার্দন কৈছে জনতারাই বিরোধী মানিব লাগিব বিরোধীয়ে জনতার মন চুবলৈ পৰা নাই বা জনতার ওচৰলৈ যাব পৰা নাই এটা সর্বভারতীয় পর্যায়ত আইএনডিআই গঠন করলে ইয়াত বিরোধী ঐক্যমত্য স্বাধীনতার স্বাধীনতার 77 ইয়ার্স হল আর 55 প্লাস ইয়ার্স শাসনত আছিল কংগ্রেস তো নতুন দল নহয় নয় সরহ সংখ্যক সময় হাইয়েস্ট যদি গ্রাফডাল চাই যে কংগ্রেসের নেতৃত্বতে সরকার সেই সরকারখানে একো করব নয় আজি দেশের স্বাভিমান দেশের গরিমা আজি আন্তরাষ্ট্রীয় পর্যায়তে হোক আমার সকল ক্ষেত্রে সব আজি মোদীজির বলিষ্ঠ নেতৃত্ব আর প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী ডাঙরিয়া যেদরে নবভারতের
স্কেলিটনটো বনাইছিল আৰু তাক যদি কোনোবাই সাকার কৰিছে নৰেন্দ্ৰ মোদী তেওঁ আৰু সেইকাৰণে জনতাই ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে ভোট দিছে। এই আছিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু আমি পুনে পুনে ভূপাললৈ যাব বিচাৰিছোঁ। ভূপালত আমাৰ সাংবাদিক আছে, আমি চেষ্টা কৰিম ভূপালৰ দৃশ্য দেখুৱাবলৈ। ভূপালত বিজয় উৎসৱ, ভূপালৰ দৃশ্য যদি পোনপটীয়া লাইভ সম্প্ৰচাৰলৈ আহিব পাৰোঁ। शैलेंद्र, अभी माहौल कैसा है? अभी इलेक्शन का रिजल्ट अभी आना शुरू हुआ है एंड बीजेपी इस पे गवर्नमेंट करेगा, फिर एक बार तो माहौल दिखाइए हमें भोपाल का। देखिए बिल्कुल, मैं आपको बता दूं कि जिस तरीके से मध्य प्रदेश में बीजेपी अब एक तरफा बढ़त की तरफ बढ़ चुकी है, जिस तरीके से 160 सीटों पर बीजेपी जो है वो बढ़त बनाए हुए, अगर बात कांग्रेस की तरफ से करते हैं तो महज 60 सीटें ऐसी हैं, 60 से 65 सीटें जिन पर कांग्रेस के प्रत्याशी आगे चल रहे हैं। तो ऐसे में अभी ये माना जा रहा है कि जो शुरुआती जिस तरीके से बीजेपी ने बढ़त बनाई थी उस पर आगे भी लगातार बढ़त बनाए रखेगी और अंतिम परिणाम जो है वो बीजेपी के पक्ष में ही आने वाले हैं, क्योंकि मध्य प्रदेश में 230 विधानसभा हैं और 115 विधानसभा सीटों में जीतने पर आपको बहुमत 116 पर आपको बहुमत मिलता है। तो ऐसे में अगर 160 पर अगर आप आगे चल रहे हैं तो ये माना जाए कि अगर कुछ थोड़े बहुत नतीजे बदलते भी हैं तो वो पूरी तरीके से कांग्रेस के जो माफ कीजिए बीजेपी के पक्ष में ही रहने वाले। इस वक्त मैं कांग्रेस कार्यालय के बाहर मौजूद हूं, आपको तस्वीरें दिखाना चाहता हूं कि जो सन्नाटा जो है वो यहां पर पसर चुका है, क्योंकि देखिए जिस तरीके से कयास लगाए जा रहे थे इस बार कांग्रेस वापसी करने वाली है, लेकिन जिस तरीके से सुबह से जो नतीजे आने शुरू हुए उससे धीरे धीरे करके कांग्रेस पछड़ती चली जा रही है, बीजेपी लगातार आगे बढ़ रही। तो ऐसे में अब कांग्रेस में सन्नाटा पसरा हुआ है। वहीं बीजेपी की अगर बात करता हूं तो वहां पर जश्न का माहौल है। हालांकि पीसीसी चीफ और पूर्व मुख्यमंत्री कमलनाथ हो या फिर दिग्विजय सिंह और इसके साथ ही मध्य प्रदेश के जो प्रभारी रणदीप सिंह सुरजेवाला वो अभी पीसीसी दफ्तर में मौजूद हैं। जब सुबह वो यहां पहुंचे थे तो साफ तौर पर कमलनाथ ने दावा किया था कि भले ही शुरुआती आंकड़े कुछ भी हो लेकिन जीत जो है वो मध्य प्रदेश में कांग्रेस दर्ज कराने जा रही है। ये दावा जो है मध्य प्रदेश के कांग्रेस के प्रमुख यानी कमलनाथ जी की तरफ से किया गया था, लेकिन जो वर्तमान आंकड़े बता रहे हैं वो ये बता रहे हैं कि कांग्रेस अब इस विधानसभा चुनाव में काफी पिछड़ चुकी है और लगभग 67 से 68 सीटों पर ही कांग्रेस फिलहाल आगे बनी हुई है। तो ऐसे में ये माना जा रहा है कि पांचवी बार एक बार फिर मध्य प्रदेश में बीजेपी सरकार बनाने जा रही है। जी चलेंद्र, আৰু এই মুহূৰ্তত পুনৰবাৰ মই পৰিসংখ্যা আগবঢ়াইছোঁ দৰ্শকসকলৰ বাবে। এই মুহূৰ্তত যি নিৰ্বাচনী ফলাফল ভোট গণনা চলি আছে এই সময়ছোৱালৈকে বৰ্তমান পৰ্যন্ত তেলেংগানাত 3খন আসনৰ ফলাফল ওলাইছে আৰু তেলেংগানাৰ 3খন আসনতেই কংগ্ৰেছৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। তেলেংগানাৰ যদি মই পৰিসংখ্যা কওঁ তেনেহ'লে তেলেংগানাত এই মুহূৰ্তত যি বিজেপি তেওঁলোকে অতি 9খন মাত্ৰ আসন 9খন মাত্ৰ আসনত আগবাঢ়ি আছে। তার বিপরীতে কংগ্রেস 64খন আসন জয় আৰু অগ্রগতি মিলি 64খন আসন, গতি সরকার হব আর তাত বিআরএস শাসকীয় দল, শাসকীয় দলে মুখ টেকেচা খাইছে। ইয়ার বিপরীতে ছত্তিশগড়ত বিজেপির সরকার গঠন হওয়ার সম্ভাবনা উজ্জ্বল, 57খন আসনত অগ্রগতি লাভ করে আছে, মেজিক নাম্বারতকে 11খন আসন অধিক অগ্রগতি। এই পর্যন্ত রাজস্থানের কেবাখনো আসনেরও ফলাফল ওলাইছে, রাজস্থানত জয় আর অগ্রগতি 108খন, মেজিক নাম্বারতকে 8খন আসন বেশি এই পর্যন্ত, 75খন আসনত কংগ্রেসের অগ্রগতি, মধ্যপ্রদেশত বিজেপির সরকার হব স্পষ্ট হয়েছে, 160খন আসন জয় আর অগ্রগতি, আর কংগ্রেসের 69খন আসন 101খন আসন কমিছে এই মুহূর্তত, 159খন আসন জয় আর অগ্রগতি, কংগ্রেসের জয় আর অগ্রগতি মধ্যপ্রদেশত 69খন আসন আর অন্যান্য 2খন আসনত স্পষ্টভাবে এই মুহূর্তত যে ফলাফলের ধারা এই ধারারপা কব পারি যে এই মুহূর্তত 3খন আসনত বিজেপি মিত্রজোট বিজেপি আগবাড়ি আছে আর এখনত কংগ্রেস আগবাড়ি আছে। কংগ্রেসের বাবে তেলেঙ্গানা রাজ্য যদি দখললে আহে তেওঁলোকৰ নিজৰ চৰকাৰ হয় অত্যন্ত গুৰুত্বপূৰ্ণ কথা, কংগ্ৰেছৰ বাবে ই এক শক্তিশালী বিজয়ত পৰিণত হ'ব, কিন্তু একে সময়তে ছত্তীশগড় যদি কংগ্ৰেছে হেৰুৱায় তেওঁলোকৰ বাবে এখন ৰাজ্য হেৰুওৱাটো তেওঁলোকৰ বাবে অতি দুৰ্ভাগ্যজনক হ'ব, কিয়নো ছত্তীশগড় তেওঁলোকৰ দখলত থকা ৰাজ্য আছিল আৰু ৰাজস্থান বৃহৎ ৰাজ্য হিচাপে ৰাজস্থানৰ পৰাজয় কংগ্ৰেছৰ বাবে অতি মুখ্যম আঘাত হ'ব, কিয়নো ৰাজস্থান এক নিৰ্ণায়ক ভূমিকা লয়, ৰাজস্থানৰ পৰা যি বিধায়ক সাংসদৰ সংখ্যা লোকসভালৈ, সেই সাংসদৰ সংখ্যায়ো লোকসভা নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে আৰু সেই সাংসদৰ সংখ্যায়ো এই যি নিৰ্বাচনৰ ফলাফল ইয়াত ৰাজস্থানৰ পৰা যি সাংসদ আছে ৰাজস্থানৰ সাংসদৰ সংখ্যা হ'ল 25জন, 25জন সাংসদে এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে, গতিকে 25জন আৰু মধ্যপ্ৰদেশৰ এই ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ বেছি সাংসদ 29জন সাংসদ আছে, গতিকে 25জন আৰু 29জন এই দুখন ৰাজ্য দুইখন ৰাজ্য বিজেপিলৈ আহিলে বিজেপিয়ে মধ্যপ্ৰদেশ ৰাখিব আৰু ৰাজস্থান কংগ্ৰেছৰ পৰা কাঢ়ি আনিব, তেনে সময়ত কংগ্ৰেছৰ পৰা দুখন ৰাজ্য গুৰুত্বপূৰ্ণ ৰাজ্য বিজেপিলৈ অহাটো বিজেপিৰ বাবে অতি আনন্দকৰ হ'ব। একে সময়তে
BSR তেলেঙ্গানা আদাতো কংগ্রেসের বাবে এক দক্ষিণ ভারতের এক শক্তিশালী স্থিতি হব তেলেঙ্গানা দখল করব সেয়া প্রায় নিশ্চিত হয়ে পড়েছে। রাজস্থানের প্রথম তো জয় লাভের খবর আছে দীপ্তি কুমার দীপ্তি কিরণ মহেশ্বরী বিজেপির প্রার্থী জয় হয়েছে রাজসামান যমষ্টি আছে এই সমষ্টির জয়ী হয়েছে আর জয়ের খবর আছে প্রথম তো জয় রাজস্থানের। আমি আলোচনা করে থাকি মূর সহ আপনার মুখপাত্র অনুরূপা ডেকারজা ডাঙরিয়া নিয়ে সংযুক্ত হয়েছে স্বাগত জানাইছো আপনার। কিন্তু আমার একটা বিরতি লওয়ার সময় হয়েছে, আমি একটা সময় বিরতি লম, বিরতির পিছত উভতি আহিম, চর্চা অব্যাহত থাকবে, শেহতীয়া খবর থাকবে, আমার সহ সাংবাদিক জ্যেষ্ঠ সাংবাদিক পার্থ থাকবে বিশ্লেষণ লৈ, যে শেহতীয়া তথ্য আছে সেই সকল তথ্যর বিশ্লেষণ করব, আমি শেহতীয়া খবর দিয়ে যাম, সকল আপডেট দিয়ে যাম, জয় বিজয়ের খবর দিয়ে যাম, কার সরকার হব, মূরগত কোনে হাঁহি মারিব, আর লাহে লাহে সময় আগবহার লগে লগে গুরুত্বপূর্ণ হয়েছে মুখ্যমন্ত্রী কোন হব, গতি রেবত রেড্ডি কংগ্রেসের মুখ্যমন্ত্রী হব নাকি তেলেঙ্গানার গুরুত্বপূর্ণ কথা, এজন যোগী যোগী আদিত্যনাথের পাশত রাজস্থানত এজন যোগীয় মুখ্যমন্ত্রী হব না পূর্বর মুখ্যমন্ত্রী বসুন্ধরা রাজে মুখ্যমন্ত্রী হব বড় গুরুত্বপূর্ণ হব। রমন সিং এবার মুখ্যমন্ত্রীর চেহারা রূপে প্রক্ষেপ করা হওয়া নাছিল, গতি ছত্তিশগড় কোন মুখ্যমন্ত্রী হব সেয়া চাবলগী হব, আনকি মধ্যপ্রদেশের নির্বাচনত যদিও বৃহৎ বিজয় সাব্যস্ত করেছে বা করার দিকে আগবাড়িছে বিজেপি, কিন্তু মধ্যপ্রদেশতো মুখ্যমন্ত্রী হিসাবে প্রক্ষেপ করার আনুষ্ঠানিক কোনো ঘোষণা হওয়া নাছিল, গতি বিজেপির মুখ্যমন্ত্রী সলনি বড় এক ডাঙর ঘটনা নয়, বিজেপিয়ে সাধারণতে মুখ্যমন্ত্রী সলনি করে, গতি সলনি হব নাকি মুখ্যমন্ত্রী সেয়াও চাবলগী হব, চারিখন রাজ্যের মুখ্যমন্ত্রী কোন হব এয়া সময় অহার লগেলগে এটা চর্চা সমগ্র দেশজুড়ি হবলে আরম্ভ করেছে, চর্চা করি একটা সময় বিক্রি করছে। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান।